Hello everyone, আজি এটা নতুন ভিডিও আপোনালোকক বহুত স্বাগতম জনাইছো। আজি আমাৰ শ্বৰুমত আহিছে এখন মাৰুতি সুজুকিৰ ব্ৰেজা স্মাৰ্ট হাইব্ৰিড আৰু এইখন হ'ব আপোনাৰ সেৰামিক কোটিং আৰু এইখনৰ গোটেই আপোনালোকক সেৰামিক কোটিংৰ প্ৰসেছটো আপোনালোকক দেখাবলৈ আহিছো। সেৰামিক কোটিং যে আমি কৰিম, এটা সেৰামিক কোটিং কৰা বেনিফিটটো কি হয়? সেৰামিক কোটিং কৰিলে আপোনাৰ কাৰখনত ৱাটাৰ মাৰ্ক নবহে আৰু সৰু সৰু সোৱেল মাৰ্কছৰ পৰা আপোনাৰ কাৰখন বাচে আৰু তাৰ কাৰণে আমি সেৰামিক কোটিং কৰিম। আপোনালোকৰ যদি এনেকুৱা কাৰ আছে তেতিয়াহ'লে আপোনালোকে সেৰামিক কোটিং কৰক আৰু কোটিং কৰাৰ লগে লগে এনেকুৱা টাইপৰ ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, আমি গোটেই প্ৰচেছটো আপোনালোকক দেখুৱাম। লেটছ ডু ইট। এতিয়া আমাৰ ৱাশ্বিঙৰ কামটো হৈ গ'ল, ৱাশ্বিং কৰি ল'লো গোটেই কাৰখন আৰু এতিয়া আমি কাটিং পলিচিঙৰ কামটো ষ্টাৰ্ট কৰিম। যিহেতু বহুত সোৱেল মাৰ্কছ আছে কাৰখনত আৰু এটা ডালনেছ আছে, চ' সেইটো আমি ৰিমুভ কৰিম, একেবাৰে লুক চাইন কৰিম গাড়ীখন। তাৰপিছতে আমি চেৰামিকৰ কামটো ষ্টাৰ্ট কৰিম। ত' ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক আপোনালোকে, আপোনালোকৰ গোটেই প্ৰচেছখিনি আপোনালোকক দেখুৱাম যে কেনেকুৱা টাইপত চেৰামিক কোটিং কৰা হয়। ত' বলক আমি কোটিঙৰ কামটো ষ্টাৰ্ট কৰোঁ। চ' প্ৰথমতে আমি কাটিঙৰ কামটো ষ্টাৰ্ট কৰোঁ, তাৰপিছতে আমি চেৰামিকৰ কাম ষ্টাৰ্ট কৰিম। ত' বলক আপোনালোকক দেখুৱাম গোটেই প্ৰচেছটো। আৰু আপোনালোকে দেখিলেই কাৰখনত ইমান ডিপ স্ক্ৰেচ আছিল, তো সেইখিনি স্ক্ৰেচ মেচিনেৰে কেতিয়াও নাযায়। ত' সেইটো কাৰণে আমি চেণ্ডিং পেপাৰেৰে সেইখিনি ৰিমুভ কৰিলোঁ। তাৰপিছতে আমি এতিয়া মেচিন কাটিং কৰিম। তো চাই থাকক। চ' এতিয়া আমাৰ যিটো কাটিঙৰ কামটো আছিল, চ' কাটিঙৰ কামটো আমি সম্পূৰ্ণভাৱে ক্লিয়াৰ কৰিলোঁ আৰু এতিয়া আমি ইয়াতে পলিচিং কৰিম। পলিচিঙৰ প্ৰচেছত পলিচিঙৰ কাৰণে আমি প্ৰথমতে কম্পাউণ্ডটো এপ্লাই কৰি লওঁ, পলিচিঙৰ কম্পাউণ্ড। তাৰপিছতে আমি ইয়াত পলিচিং কৰিম। কাটিংটো হৈ গ'ল, তাৰপিছতে এতিয়া পলিচিঙৰ কামটো ষ্টাৰ্ট কৰিছোঁ।
সো এতিয়া আমাৰ গোটেইখিনি কাম ক্লিয়াৰ হৈ গ'ল, কাটিং পলিচিং ৱাশ্বিং সম্পূৰ্ণ গোটেইখিনি ক্লিয়াৰ হৈ গ'ল। আমি গোটেই গাড়ীখন ৰিষ্ট'ৰ কৰিলোঁ কাটিং পলিচিং কৰি, আৰু এতিয়া আমি শেষতে কোটিং কৰিম আৰু কোটিঙৰ প্ৰচেছটো আপোনালোকক দেখুৱাম। তাৰ আগতে আপোনালোকক কৈ দিওঁ, আৰু ইয়াৰ যে ব্লেক পাৰ্টছ আছে তো সেইবিলাকতো আমি ব্লেক কোটিং কৰিম। চ' এতিয়া আমি কোটিঙৰ কামটো ষ্টাৰ্ট কৰোঁ। তো চাওক কোটিঙৰ কামটো কেনেকৈ ষ্টাৰ্ট কৰোঁ, আপোনালোকক অকণমান ক্লজলৈ আনি ভিডিঅ'টো ভালকৈ চাওক কোটিংটো কেনেকৈ এপ্লাই কৰা হয়।